লাগে মোক ডকুমেন্টস লাগে কিমান টকা মই মারিলু এটা ডকুমেন্টস নহয় এটা বাটৰি এটা এটা বাটৰি ওপৰত নহয় দিশপুৰৰ বিধায়কৰ সন্মুখতে অতুল বৰা মুৰ্দাবাধ্বনি উত্তপ্ত ডিমৰিয়া মহাবিদ্যালয়ৰ খেলপথাৰ ডিমৰিয়া মহাবিদ্যালয়ৰ বিত্তীয় কেলেংকাৰীক লৈ ৰাইজে পাতিলে মেল ৰাইজ মেলত মুখামুখি অৱসৰপ্ৰাপ্ত অধ্যক্ষ ৰামচৰণ ভৰালী আৰু বিধায়ক অতুল বৰা ডিমৰিয়া মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ ৰামচৰণ ভৰালীয়ে কেইবা কোটিটকীয়া কেলেংকাৰী সংঘটিত কৰা বুলি অভিযোগ আনিছিল দিশপুৰৰ বিধায়ক অতুল বৰাই অতুল বৰাৰ অভিযোগক প্ৰত্যাহ্বান জনাই ৰাইজ মেলৰ পোষকতা কৰিছিল অৱসৰপ্ৰাপ্ত অধ্যক্ষগৰাকীয়ে শনিবাৰে অধ্যক্ষৰ প্ৰত্যাহ্বান গ্ৰহণ কৰি অতুল বৰাই একাংশ সমৰ্থকক লৈ উপস্থিত হয় মহাবিদ্যালয় খেলপথাৰত ইয়াৰ পিছতে এখন ছপাই অনা কাগজত মহাবিদ্যালয়ৰ কেলেংকাৰীৰ বিষয়ে সবিশেষ জনাই ৰাইজক বিতৰণ কৰে বিধায়কগৰাকীয়ে বিপৰীতে অৱসৰপ্ৰাপ্ত অধ্যক্ষগৰাকীয়ে তেওঁৰ দিনত কোনো বিত্তীয় খেলিমেলি হোৱা নাই বুলি ৰাইজক অৱগত কৰি চৰকাৰ তথা বিভাগক দিয়া সকলো তথ্য প্ৰদৰ্শন কৰে নিজৰ যুক্তি নৰজাত অৱসৰপ্ৰাপ্ত অধ্যক্ষগৰাকীৰ কথাৰ মাজতে বাধা প্ৰদান কৰাৰ চেষ্টা চলায় অতুল বৰাৰ সমৰ্থকে লগে লগে গৰম হৈ পৰে পৰিস্থিতি অতুল বৰা বাহিনীৰ এই উদ্ভণ্ডালী ৰাইজে সহিব নোৱাৰি বিধায়কৰ সন্মুখতে দিলে অতুল বৰা মুৰ্দাবাধ্বনি কিন্তু এজন প্ৰিন্সিপালে কলেজখনৰ প্ৰিন্সিপাল হৈ কোনো ব্যৱসায় নকৰে ঠিকাও নকৰে কোনো ড্ৰাগছৰ ব্যৱসায়ো নকৰে তামোলৰ চুফাৰীৰ ব্যৱসায়ো নকৰে চোৰাং কাঠৰো যদি ব্যৱসায় নকৰে তেনেহ'লে তেওঁ কেনেকৈ দহখন অনুষ্ঠান কৰিলে এই কলেজখনৰ পইচাৰে নিশ্চয় কৰিব লাগিব ইয়াৰ পইচা আত্মসাত কৰিছে কাৰণ চুফাৰী যদি তেওঁ ব্যৱসায় কৰিলেহেঁতেন কিবা চেণ্ডিকেট কৰিলেহেঁতেন তেনেহ'লে মই ভাবিলোহেঁতেন তাৰ পইচাৰে তেওঁ এইবিলাক বনাইছে দহটা অনুষ্ঠান বনাব পাৰে নেকি ৰামচৰণ বহালীৰ জেলৰ ভাত নোখোৱাকৈ মই খান্দ নাথাকিম শেষত বিধায়কগৰাকীয়ে ৰাইজৰ উপস্থিতিত অৱসৰপ্ৰাপ্ত অধ্যক্ষগৰাকীৰ বিৰুদ্ধে চি বি আই তদন্তৰ দাবী কৰাত ৰামচৰণ ভৰালীয়েও ইয়াৰ সমৰ্থন কৰি বিতৰ্কৰ অৱসান ঘটায় হাতত যে কোনো তথ্য প্ৰমাণ নাই মোৰ কৰাপশ্যনৰ সেই কথাটো প্ৰমাণ কৰিব নোৱাৰিলে এই পঞ্চায়তৰ মহিলাক কিছুমানক আনিলে কাৰোবাক ঘৰ দিম বুলি কাৰোবাক অৰুণ স্কিম দিম বুলি আনি পেলাই তেওঁ এটা হুলস্থুল পৰীক্ষা কৰিলে এজন বিধায়ক হিচাপে ইয়াতকৈ লজ্জাকৰ কথা আৰু পৃথিৱীত নাই তেওঁ মোক কথাখিনি মোক ডকুমেণ্ট চাব লাগিছিল ডকুমেণ্ট খুজিব লাগিছিল মানে এক ডকুমেণ্ট খোজাৰ মোক ফেচ কৰিব পৰা ক্ষমতাটো তেওঁলোকৰ কাৰোৱে নাই মই 31 বছৰ কলেজ কৰিছোঁ 31 বছৰ আজি কৈছোঁ তোমালোকক দেখিছা আমেৰিকাৰ পৰা আহিছে ফ্ৰান্সৰ পৰা আহিছে জাৰ্মানৰ পৰা আহিছে 5টা PG আজি চোৱা তোমালোকৰ কলেজত গৈ 100% মই মানি লওঁ আকৌ চি এমক অনুৰোধ কৰোঁ আকৌ মুখ্যমন্ত্ৰীক অনুৰোধ কৰোঁ আকৌ কৰোঁ 100টা এটা দুটা নহয় 100টা তেওঁলোকে মানে ইয়াত কৰক কোনো কিন্তু তেওঁ যিটো কথা তেওঁ কৈছিল 6 কোটি 10 কোটিৰ কথা 10 নয়া পইচা তেওঁ দেখুৱাত আকৌ চেলেঞ্জ 10টা নয়া পইচা তেওঁ দেখুৱা যোৰাপাত্ৰৰ পৰা মৌচুম বৈশ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট